আমাৰ দৰে ৰাতি ৰাতি অনলাইন অহা বোৱাৰীবোৰ নষ্ট চৰিত্ৰৰ নহয়। হয় প্ৰিয় বন্ধু, আপোনালোকে ঠিকেই শুনিছে। অলপ আগতে যে ছোৱালীজনীয়ে ক'লে ৰাতি ৰাতি অনলাইন অহা বোৱাৰীবোৰ নষ্ট চৰিত্ৰৰ নহয়, আচলতে কিহৰ কাৰণে তাই ক'ব লগা হ'ল যে ৰাতি ৰাতি অনলাইন অহা বোৱাৰীবোৰ নষ্ট চৰিত্ৰ নহয় বুলি? তাৰো এটা কাৰণ আছে। গোটেইখিনি কথা মই আজি আপোনালোকক খুলি ক'ম, কিন্তু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব লাগিব। নমস্কাৰ প্ৰিয় বন্ধু, সকলোকে স্বাগতম জনাইছোঁ কবিতা আৰু কবিতাই চেনেলটিৰ মাজলৈ অন্য এটা বিশেষ ভিডিঅ'লৈ। বিভিন্ন সময়ত আমি দেখা পাওঁ ছোৱালীসকলে হওক বা বোৱাৰীসকলে হওক, তেওঁলোকে যেতিয়া দিনটো কামৰ ব্যস্ততাৰ অন্তত ৰাতি সেইখিনি সময়ত তেওঁলোকে মোবাইলটো খুচৰিবলৈ লয়, তেওঁলোকৰ আপোন মানুহখিনিৰ লগত কথা পাতিবলৈ লয়, তেওঁলোকৰ অলপ সময় পায়, সেইখিনি তেওঁলোকৰ নিজৰ ব্যক্তিগত সময়, আজৰি সময়খিনি তেওঁলোকৰ ভাল লগা কামবোৰ তেওঁলোকে কৰে। কোনোবা যদি তেওঁলোকৰ আপোন মানুহ থাকে ফেচবুকৰ জগতখনত বা ইনষ্টাগ্ৰামৰ জগতখনত, তেতিয়া তেওঁলোকৰ লগত কথাবোৰ শ্বেয়াৰ কৰিব বিচাৰে, কথা পাতে। কোনোবাই যদি কিবা লিখি ভাল পায়, সেইবোৰ তেওঁলোকে ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰে। তেওঁলোকে যেতিয়াই আজৰি সময়ত সেই ফেচবুকটো খুলিবলৈ লয়, তেওঁলোকৰ মনৰ কথাবোৰ লিখিবলৈ লয়, তেতিয়াই কি হয়, বিভিন্ন ধৰণৰ এনেকুৱা ল'ৰা আছে, বহুতো পুৰুষ আছে যিসকলে তেওঁলোকক আমনি কৰে, তেওঁলোকক অশ্লীল অশ্লীল মন্তব্য দিয়ে, তেওঁলোকৰ ইনবক্সত গৈ তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰে। আৰু সেইখিনি সময়ত সেই ছোৱালীগৰাকীৰে হওক বা সেই বোৱাৰীগৰাকীৰে হওক, মনৰ অৱস্থা কেনেকুৱা হ'ব পাৰে? দিনটো তেওঁলোকে কামত ব্যস্ত হৈ থাকে, তাৰপাছত অলপমান তেওঁলোকে আজৰি সময় পায়, সেইখিনি সময়ত তেওঁলোকে শান্তিমতে উপভোগ কৰিব নোৱাৰে তেওঁলোকে নিজে বিচৰা ধৰণে। আৰু তাৰ বাবেই জোনালী পাঠক বাইদেৱে এটি কবিতা লিখি উলিয়াইছিল। আচলতে সেইখিনি সময়ত সেই ছোৱালীগৰাকীৰ হওক বা সেই বোৱাৰীগৰাকীৰ হওক, যিজনে তেওঁক বেয়া মন্তব্য দিছে, তেওঁৰ ওপৰত তেওঁৰ মনোভাৱ কেনেকুৱা হয়, তেওঁ কি ধৰণে চিন্তা কৰে, কথাখিনি গোটেইখিনি কথা লিখি উলিয়াইছে জোনালী পাঠক বাইদেৱে। আৰু সেই কবিতাটো মই এবাৰ আগতে আপলোড কৰিছিলোঁ, আজি পুনৰবাৰ সেই কবিতাটো আপোনালোকক শুনাব বিচাৰিছোঁ। শুনি কেনেকুৱা পায় আপোনালোকে জনাবৰ কাৰণে একেবাৰে নাপাহৰিব। যেতিয়া ভিডিঅ'টো শেষ হয় তাৰপাছত আপোনালোকে কমেণ্ট বক্সত আপোনালোকৰ মতামতসমূহ জনাব বুলি মই আশা কৰিছোঁ। তেতিয়াহ'লে আহক বেছি পলম নকৰি জোনালী পাঠক বাইদেৱে লিখা কবিতাটোলৈ আগবাঢ়ো। কবিতাটোৰ শিৰোনাম ৰাতি ৰাতি অনলাইন অহা বোৱাৰীবোৰ নষ্ট চৰিত্ৰ নহয়। নাভাবিব ৰাতি ৰাতি অনলাইন অহা বোৱাৰীবোৰ নষ্ট চৰিত্ৰৰ। অনুগ্ৰহ কৰি মানসিক নিৰ্যাতন নচলাব তেওঁলোকৰ ওপৰত। ভাৰ্চুৱেল পৃথিৱীৰ অংশীদাৰ হোৱাটো তেওঁলোকৰ অপৰাধ নহয়। ব্যস্ততাৰ অন্তত ৰাতি ৰাতি বিচৰণ কৰে নিজৰ প্ৰিয় শিতানত। বিকাশিত কৰিব বিচাৰে সুপ্ত প্ৰতিভা, অৱসাদ দূৰ কৰিব পাৰে, স্মৃতি সোঁৱৰিব খোজে, আপোন মানুহৰ জগতত এবাৰ খোজ পেলাব বিচাৰে, আৰু সেয়ে ৰাতি ৰাতি অনলাইন আহে। নাভাবিব এনে বোৱাৰীবোৰৰ ঘৰৰ চুক কিম্বা চিলিং ফেনত ওলমি থাকে এলান্ধু। জানি থওক ৰাতি ৰাতি অনলাইন থকা বোৱাৰীবোৰে নিজে সিজোৱা চাউল খাই ইনচুলিনৰ অভাৱত ভোগা ঘৰৰ সদস্যকো নাৰাখে খালি পেটে। অশালীন মেছেজেৰে ধাৰাসাৰি নকৰিব তেওঁলোকক বিভিন্ন কথা সুধি, ব্যতিব্যস্ত নকৰিব। অনুগ্ৰহ কৰি জানি থওক ৰাতি ৰাতি অনলাইন অহা বোৱাৰীবোৰ নষ্ট চৰিত্ৰ নহয়। কৰ্ম আৰু দায়িত্ববোধৰ পৰিচয় ল'ব বিচাৰে যদি এবাৰ ঘৰলৈ আহক। নেপথ্যত থাকি মন্তব্যৰে ভাৰাক্ৰান্ত নকৰিব মন। খুব সুন্দৰকৈ জোনালী পাঠক বাইদেৱে কথাখিনি লিখি উলিয়াইছে। আচলতে কেনেকুৱা ধৰণৰ তেওঁলোকৰ চিন্তাবোৰ আহে সেইখিনি সময়ত, যেতিয়া তেওঁলোকক কোনোবাই অশালীন মেছেজ দি তেওঁলোকক মনটো বিচলিত কৰিবৰ কাৰণে চেষ্টা কৰে, তেওঁলোকৰ মনটো বেয়া লগাই দিয়ে, তেওঁলোকৰ আজৰি সময়খিনিও তেওঁলোকে ভালকৈ উপভোগ কৰিব নোৱাৰে। গতিকে তেওঁলোকৰ অনুভৱখিনি খুব সুন্দৰকৈ লিখি উলিয়াইছে, আৰু আপোনালোকে শুনি কেনেকুৱা পালে জনাবৰ কাৰণে একেবাৰেই নাপাহৰিব আৰু তলৰ কমেণ্ট বক্সত জনাব বুলি আশা কৰিছোঁ। আৰু যিসকলে তেনেকুৱা কামবোৰ কৰি থাকে তেওঁলোকলৈ অনুৰোধ কৰিছোঁ, তেওঁলোকৰ নিজৰ যিখিনি সময় থাকে ছোৱালীসকলৰ হওক বা বোৱাৰীসকলৰ, তেওঁলোকৰ নিজৰ সময়খিনি তেওঁলোকে বিচৰাৰ ধৰণে তেওঁলোকক উপভোগ কৰিবলৈ দিয়ক। যিধৰণে কথাখিনি কৈছে আজি জোনালী পাঠক বাইদেৱে, এই কথাখিনি আপোনালোকে এবাৰ ভালকৈ চিন্তা কৰি চাওক। তাৰপাছত যদি কাৰোবাৰ লগত চিনাকি হ'বলৈ মন থাকে, ধুনীয়াকৈ আপোনালোকে চিনাকি হওক, কথা পাতক, কিন্তু কাৰোবাক অশ্লীল মন্তব্য দি অশ্লীলভাৱে কথা পাতিবলৈ তেওঁৰ লগত চেষ্টা কৰি তেওঁলোকৰ মনবোৰ খেলি মেলি কৰিবলৈ চেষ্টা নকৰিব। বিভিন্ন সময়ত আমি দেখা পাওঁ ন, ৰাতি যেতিয়া 12টা 1টা বজালৈকে কোনোবা এগৰাকী ছোৱালী হওক বা কোনোবা এজনী বোৱালীয়ে যেতিয়া অনলাইন থাকে, আমি কিছুমানে কয় নহয় তাই কাৰোবাৰ লগত চেনি খাই আছে। গতিকে এবাৰ ভাবি চাওক আচলতে তেওঁ সেই ফেচবুকৰ জগতখনত কাৰ লগত সময় পাৰ কৰিছে, কিহৰ কাৰণে তেওঁ ৰাতি 12টা 1টা বজালৈকে কিহৰ কাৰণে অনলাইন আছে, কাক সময় দিছে। গতিকে কোনেও যাতে তেনেকুৱা বেয়া বেয়া মন্তব্য দি তেওঁলোকৰ মনবোৰ ভাঙি দিবলৈ চেষ্টা নকৰে। আৰু জোনালী পাঠক বাইদেউ, আপোনালোক খুব ধন্যবাদ জনাইছোঁ, অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ ইমান সুন্দৰকৈ মনোভাৱখিনি লিখি উলিওৱাৰ বাবে। আৰু যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব বুলি মই আশা কৰিছোঁ। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ। যোৱাৰ আগত আপোনালোকক সদায় কোৱাৰ দৰে পুনৰবাৰ কওঁ, পুনৰ লগ পাম। যদি আপোনালোকেও কবিতা কাহিনী ইত্যাদিবোৰ লিখে
আর যদি আপনাদের আপনাদের কবিতা কাহিনী সমূহ মই প্রচার করা বিচার আমার এই চ্যানেলের যোগে প্রচার হওয়া বিচার তেতিয়া হলে মোলৈ পঠিয়াব পারে। আর পঠিয়াবলে কি করব জানেন, ইউটিউবের তলৰ ডেসক্রিপশন বক্স চাব, তাত গৈ মোর ফেসবুকের আইডিটো আছে, তাত গৈ আপনাদের লিখা কবিতা কাহিনী সকলবোৰ মোলৈ পঠিয়াব পারে। তেতিয়া হলে আজির এই ভিডিওটির মানে বিদায় লৈছো, নমস্কার।